নমস্কাৰ জিআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিবলৈ লৈছো অৰুণোদয় আঁচনি 3.0 সম্পৰ্কত। যেহেতু অৰুণোদয় আঁচনি 3.0 এতিয়া পঞ্জীয়ন হৈ আছে। এই পঞ্জীয়ন কৰিবলৈ যাওঁতে কোন সকল ব্যক্তিক অগ্ৰাধিকাৰ দিয়া হ'ব বা দিব লাগে সেই সম্পৰ্কত আপোনালোক সকলোৱে জনা উচিত। যেহেতু কেতিয়াবা এনে হয় যে চৰকাৰৰ কিছুমান আঁচনি যিসকলে পাব নালাগে সেইসকলে লাভ কৰে আৰু তাৰ বাবে বহুতে পৰৱৰ্তী পৰ্যায়ত সমালোচনাও কৰে। কিন্তু এই ক্ষেত্ৰত প্ৰতিজন ব্যক্তি সচেতন হোৱা উচিত, যেহেতু কোনে পাব লাগে সেই কথাটো যেতিয়া আপোনালোকে জানিব তেতিয়াহে আপোনালোকে গম পাব যে এই ব্যক্তিজনে অৰুণোদয় আঁচনি ধন পাব নালাগে বা এজনে পাব লাগে। কোনে কোনে অগ্ৰাধিকাৰ পাব লাগে সেই সম্পৰ্কত আপোনালোকে চাওক। প্ৰথম হ'ল বিধৱা অবিবাহিতা 45 বছৰ ওপৰৰ মহিলা, বিবাহ বিচ্ছেদিতা, নিৰ্যাতিতা মহিলাই পাব লাগে। দ্বিতীয়তে হ'ল তৃতীয় লিংগৰ ব্যক্তি, নেক্সট আহিলে দিব্যাংগ, যিকোনো লিংগৰ জাতি, চৰকাৰী পঞ্জীয়নকৃত অনুষ্ঠান বা বৃদ্ধাশ্ৰমত থকা মহিলা, মহিলা সদস্য পৰিচালিত পৰিয়ালৰ মত উপাৰ্জনকাৰী সদস্যসকল হয় দিব্যাংগ বা বয়সস্থ হয় 60 বছৰ যদি ঊৰ্ধ্বত হয়। পৰিয়ালৰ মহিলা য'ত কোনো সদস্যাই ব্ৰেইন স্পেক্ট্ৰাম, HIV, থেলাছেমিয়া, হেমোফিলিয়া, চেৰিবেল পালচি, কুষ্ঠৰোগী বা আৰ্টিজম স্পেক্ট্ৰাম ব্যাধিত যিসকল লোকে ভুগি আছে সেই লোকসকলে পাব লাগে। নেক্সট আহিলে আশ্ৰয়হীন অভাৱগ্ৰস্ত মহিলা, নেক্সট আহিলে ভিক্ষা কৰি জীৱন যাপন কৰা মহিলা, নেক্সট হ'ল অন্ত্যোদয় অন্ন যোজনাৰ হিতাধিকাৰী মহিলা আৰু পৰিয়ালৰ মহিলা য'ত পৰিয়ালৰ বাৰ্ষিক আয় 2 লাখ টকাতকৈ কম। গতিকে এইসকল মহিলাই অৰুণোদয় 3.0ত অগ্ৰাধিকাৰ পোৱা উচিত। নেক্সট হ'ল কোনসকলে এই আঁচনি সুবিধা নাপায়। অন্তৰ্ভুক্তিৰ পৰা বাদ পৰাৰ চৰ্তসমূহ যেনে সাংসদ, বিধায়ক, মুখ্য কাৰ্যবাহী সদস্যা, পূৰ্ব সাংসদ, পূৰ্ব বিধায়ক, পূৰ্ব মুখ্য কাৰ্যবাহী সদস্যা, পঞ্চায়ত, পৌৰসভা আৰু স্বায়ত্তশাসিত পৰিষদ 6ষ্ঠ অনুসূচী যি অন্তৰ্ভুক্ত। নেক্সট আহিলে চিকিৎসা, অভিযন্তা, আৰ্কিটেক্ট, চাৰ্টাৰ্ড একাউণ্টেণ্ট, বেংকৰ বিষয়া, উকিলসকল, বিশ্ববিদ্যালয়, মহাবিদ্যালয়, উচ্চতৰ মাধ্যমিক, কনিষ্ঠ মহাবিদ্যালয়, উচ্চ বিদ্যালয়, উচ্চ প্ৰাথমিক, নিম্ন প্ৰাথমিকৰ ঠিকাভিত্তিক বা নিয়মীয়া শিক্ষক, যিকোনো চৰকাৰী চাকৰি, নিয়মীয়া কৰ্মচাৰী, পেঞ্চনাৰ বা ঠিকাভিত্তিক কৰ্মচাৰী, অংগনবাদী, মধ্যাহ্ন ভোজনৰ কৰ্মচাৰী, আশাকৰ্মী, আশা তত্ত্বাৱধায়ক, গাঁও প্ৰধান, চৰকাৰী ঠিকাদাৰ আৰু যোগানকাৰী, ৰিয়েল এষ্টেট বিল্ডাৰ, উদ্যোগপতিসকল, বাণিজ্য অনুজ্ঞাপত্ৰধাৰী যিসকল আয়কৰ দিয়ে, ব্যৱসায়ী, উদ্যোগী আৰু দোকানী যিসকলে আয়কৰ দিয়ে, সৰু আৰু প্ৰান্তীয় শ্ৰেণীৰ বাহিৰেও অন্য মাটিধাৰী, মটৰ চালিত চাৰিচকীয়া বাহনৰ মালিক, ৰাজ্য চৰকাৰৰ অন্য আঁচনিৰ অধীনত সমসংখ্যক নগদ সুবিধাপ্ৰাপ্ত হিতাধিকাৰী, অসম খাদ্য সুৰক্ষা নিয়ম, ৰাষ্ট্ৰীয় খাদ্য সুৰক্ষা আইনৰ 2013 গোট সংমিশ্ৰিত পৰিয়াল আয়ৰ সীমা যদি পৰিয়ালটোৱে অতিক্ৰম কৰে। এই উক্ত চৰ্তসমূহে সামৰি লোৱা ব্যক্তিসকল অৰুণোদয় আঁচনিৰ অধীনত নপৰিব। গতিকে অৰুণোদয় ফৰ্ম ফিলআপৰ সময়ত স্থানীয় যিসকল ব্যক্তি এই কামত নিযুক্ত হৈ থাকিব তেওঁলোকে এই চৰ্তসমূহ মনত ৰখা উচিত। চৰকাৰে প্ৰকৃততে যিসকল ব্যক্তিৰ বাবে আঁচনিসমূহ প্ৰস্তুত কৰে সেইসকল ব্যক্তিয়ে তেতিয়াহে সেই আঁচনিৰ সুবিধা পাব যেতিয়া চৰকাৰী আঁচনিৰ লগত জড়িত কৰ্মচাৰীসকলে চৰকাৰে বান্ধি দিয়া নীতি নিয়মসমূহ সঠিকভাৱে পালন কৰে। এই ক্ষেত্ৰত জনসাধাৰণো সচেতন হোৱা উচিত। আজিলৈ ইমানেই, ধন্যবাদ।